যোগ করিলে মানুষের স্বাস্থ্য ধুনিয়া হয়ে থাকে, মন পুষ্টি হয়ে থাকে, আর স্মৃতি শক্তি বাড়ে, আর নিজেও স্বাস্থ্যবান হয়ে থাকি, আনকো স্বাস্থ্যবান হয়ে থাকিবর কারণে পরামর্শ আগবাব। যেটা আমার মন মগজু স্বাস্থ্য পুষ্টি হয়ে থাকে, তাহলে আমার চিন্তা চর্চাও পুষ্টি হয়ে থাকে, আমি ভাল চিন্তা করতে পারি। রুগিয়া মন রুগিয়া স্বাস্থ্যই ভাল চিন্তা করিবর কারণে মানে কোনো মন্ত্রে সুবিধা নিদি। মানে দেশটো প্রতিহে চিন্তা করি যে কি করি আনক আর কি পরামর্শ দিব, গতিকে নিজে যেটা সুস্থ শক্তি পাই, গতিকে যুগের জড়িয়ে আমি আমার সমাজখনের অতি দিনজোৰা কাৰ্যসূচীৰে আমাৰ মৰিগাঁও জিলা যোগ প্ৰতিযোগিতা অনুষ্ঠিত হৈছিলে। এই প্ৰতিযোগিতাৰ মূল লক্ষ্য আছিলে অহা 9-10-11 তাৰিখে অসম ৰাজ্যিক যোগাসন প্ৰতিযোগিতা আৰম্ভ হ'ব। গতিকে এই ক্ৰীড়াৰ বাবে দলটো বাছনি কৰা আৰু ইয়াৰ খেলুৱৈসকলক উৎসাহিত কৰি পুৰস্কাৰ বিতৰণৰ জৰিয়তে উৎসাহিত কৰা আজি আমি দিনজোৰা কাৰ্যসূচীৰে এই প্ৰতিযোগিতা অনুষ্ঠিত কৰিলোঁ। আৰু ইতিমধ্যে জিলা দল আমাৰ গঠন হৈছে। অহা 9-10-11 তাৰিখত আমাৰ মৰিগাঁৱৰ পৰা এটা শক্তিশালী দলে ৰাজ্যিক প্ৰতিযোগিতাত যোগদান কৰিব। মই জিলা সভাপতি হিচাপে আশা ৰাখিছোঁ আমাৰ খেলুৱৈসকলে উৎকৃষ্ট মানদণ্ডৰ খেল প্ৰদৰ্শন কৰি ৰাজ্যিক প্ৰতিযোগিতাত নিজৰ চিনাকি দিবলৈ সক্ষম হ'ব, লগতে মৰিগাঁৱলৈ পদক আনিবলৈ সক্ষম হ'ব বুলি আমি ভাবোঁ। গতিকে সকলো খেলুৱৈ তথা আমাৰ অভিভাৱক বা আজি যিসকলে ইয়াত দৰ্শক আছিলে সকলোকে আমি কৃতজ্ঞতা জনাইছোঁ। আৰু অহা দিনত মৰিগাঁৱত যাতে এটা ভাল যোগ ক্ৰীড়াৰ পৰিৱেশ সৃষ্টি হয় তাৰ বাবে আমি সকলোলৈ এটি মুকলি আহ্বান জনাইছোঁ।